রেল দুর্ঘটনায় পুনৰ জুকাৰি গ'ল দেশ। পুৱতি নিশা ঝাৰখণ্ডত দুই ৰেলৰ প্ৰচণ্ড খুন্দা। চক্ৰধৰপুৰৰ সমীপত হাওৰা চি এছ এম টি এক্সপ্ৰেছৰ ১৮টা ডবা লাইনচ্যুত। পূৰ্বতে লাইনচ্যুত মালবাহী ৰেলত সমুখৰ পৰা খুন্দা হাওৰা চি এছ এম টি এক্সপ্ৰেছৰ। সময় পুৱা ৩:৪৫। গভীৰ নিদ্ৰাতে আছিল অধিকাংশ যাত্ৰী। সেই সময়তে এটা প্ৰচণ্ড খুন্দা। একেটা ট্ৰেকতে দুদিন পূৰ্বে লাইনচ্যুত হোৱা মালবাহী ৰেলৰ ডবাত প্ৰচণ্ড খুন্দা মৰাৰ ফলত লাইনচ্যুত হয় হাওৰা চি এছ এম টি এক্সপ্ৰেছৰ ১৮টা ডবা। তাৰ পিছতেই লাগিল ধোৱা ধোৱা। প্ৰাণৰ মমতাত দিশহাৰা হৈ পৰিল যাত্ৰীসকল। ওলাই আহিল দুৰ্ঘটনা সংঘটিত হোৱা নিকটৱৰ্তী অঞ্চলৰ জনতা। बाद में एनडीआरएफ को भी कॉल किया गया। एनडीआरएफ की टीम भी पहुंची। एनडीआरएफ की टीम के द्वारा भी 200 को अभी निकाला गया है। इसके साथ ही पुलिस मुख्यालय के द्वारा भी सीटीसी मुसाबनी से, आईआरबी टू से, जैप सिक्स से भी करीब 300 की संख्या में फोर्स भेजी गई और जमशेदपुर जिला बल से और चाईबासा जिला बल से भी अविलंब यहाँ पे करीब 200 की संख्या में फोर्स किसी भी प्रकार की परिस्थिति से निपटने के लिए तीनों जिला के, सरायकेला जिला के, जमशेदपुर जिला के तथा चाईबासा जिला के अस्पतालों को अलर्ट किया गया। ঘটনাস্থলীত ততাতৈয়াকৈ উদ্ধাৰকাৰী দল উপস্থিত হৈ আহত যাত্ৰীসকলক উদ্ধাৰ কৰি ভৰ্তি কৰাই হাস্পতালত। হাওৰা চি এছ এম টি এক্সপ্ৰেছ লাইনচ্যুত হোৱাৰ পিছতে ভাৰতীয় ৰেলৱেয়ে মুকলি কৰিছে হেল্পলাইন নম্বৰ। দেশত ধাৰাবাহিক ৰেল দুৰ্ঘটনাক লৈ চিন্তিত তথা শংকিত হৈ পৰিছে ৰেল যাত্ৰীসকল। फिर कहा जाने के बाद दो तीन बार उठने का कोशिश है, जब तक तो गाड़ी समझ ली एक के ऊपर एक ये हो रहा है। गाड़ी का जो कंडीशन है, अंधेरा होने के कारण समझ में नहीं आ रहा लोगों को इधर जाए क्या है। সঘনাই দুৰ্ঘটনাত পতিত হৈছে উত্তৰ পূব সীমান্ত আৰু দক্ষিণ পূব মণ্ডলৰ ৰেল। লাইনচ্যুত হোৱাৰ বাবে সংঘটিত হৈ আহিছে অধিকাংশ ৰেল দুৰ্ঘটনা। লাইনচ্যুতৰ লগে লগে মানৱীয় ভুলো দুৰ্ঘটনাৰ অন্যতম কাৰণ। মানুহৰ ভুল, আওপুৰণি সঁজুলি ব্যৱহাৰো হৈছে দুৰ্ঘটনাৰ কাৰণ। 2017-18 আৰু 2022-23 লাইনচ্যুতৰ বাবে সংঘটিত হৈছে 75% ৰেল দুৰ্ঘটনা। 2017-18 আৰু 2021-22 ৰেলৱে কৰ্মীৰ ভুলৰ বাবে সংঘটিত হৈছে 55% ৰেল দুৰ্ঘটনা। 2019-20 ৰেলৱে কৰ্মচাৰীৰ ভুলৰ বাবে সংঘটিত হৈছে 65% ৰেল দুৰ্ঘটনা। ৰেলৱেৰ বিষয়া কৰ্মচাৰীৰ ভুলৰ বাবে 2023-23 সংঘটিত হৈছিল বালাছৰ ট্ৰেজেডি। পূৰ্বতে ভুল সংকেতৰ বাবে একেলগে দুৰ্ঘটনাত পতিত হৈছিল ৩খন ৰেল। নেশ্যনেল ডেস্ক ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট।